মঙ্গলবাৰৰ পৰা আৰম্ভ হৈছে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্মৃতিত শান্তি সদ্ভাৱনা যাত্ৰা আৰু এই উপলক্ষে নিশা দেৰগাঁৱত দেখিবলৈ পোৱা গ'ল এক অভিনৱ দৃশ্য। নিশা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত প্ৰয়াত তৰুণ গগৈৰ গুণমুগ্ধসকলে পৰিৱেশন কৰিলে হৰিনাম। তিতকু নেওচি ঘাইপথৰ দাঁতিত অমিয়া পৰিধান হৰিনামৰ ধ্বনিৰে প্ৰয়াত তৰুণ গগৈৰ আত্মাৰ চিৰশান্তিৰ বাবে প্ৰাৰ্থনা জনালে ৰাইজে আৰু এই হৰিনামত অংশগ্ৰহণ কৰিলে প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ। হরিনামৰ ধ্বনিৰে মুখৰিত হল দেৰগাঁও। আমি দেখুৱাইছোঁ সেই দৃশ্য আৰু চিতকু নেওচি ঘাইপথৰ দাঁতিত হৰিনামৰ ধ্বনিৰে প্ৰয়াত তৰুণ গগৈৰ আত্মাৰ চিৰশান্তি কামনা কৰিলে ৰাইজে আৰু এই হৰিনামত অংশগ্ৰহণ কৰিলে প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ। অস্থি আজি গুৱাহাটীৰ পৰা যোৰহাটলৈ বুলি অনা হৈ আছে। যোৰহাটৰ পৰা আমাৰ আৰু আগলৈ জিলাকেইখনলৈ গুচি যাব আৰু যিহেতু আমাৰ সমষ্টিৰ মাজেদি তেখেতৰ অস্থি যাব, আমাৰ বহুতেই তেখেতক শেষ শ্ৰদ্ধাঞ্জলি ব্যক্তিগতভাৱে জনাব পৰা নাছিলে, অন্তৰৰ পৰা জনাই আছিলে। আজি যিহেতু সেই পুণ্য অস্থি আমাৰ সমষ্টিৰ মাজেদি যাব, বহুতে আহিছে তেখেতক শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে, শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে। আৰু আমি যিহেতু তেখেতৰ অস্থিৰ অপেক্ষাত আছোঁ, আজি অস্থি আহি এই মুহূৰ্তত বোকাখাত পাইছেহি আৰু তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে আমি এই ঠাইতে আজি ভগৱানৰ নাম লৈ তেখেতৰ আত্মা সদগতি কামনা।